লাইভারলে স্বাগতম আৰু ষ্টুডিঅত মই পাপৰি চেকিংৰ নামত আৰক্ষী বিৰুদ্ধে অভিযোগ এডিআৰই পৰীক্ষা কেন্দ্ৰ চেকিংৰ নামত মহিলা আৰক্ষী বিৰুদ্ধে নিৰ্যাতন সোৱাৰ অভিযোগ আনিছে গৰাকী যুৱতীয়ে যুৱতী গৰাকীয়ে সামাজিক মাধ্যম যোগে প্ৰকাশ কৰিলে নিজৰ খুব নলবাৰী জিলাৰ বেলছৰ স্থিত শহীদ স্মৃতি সিনিয়ৰ সেকেন্ডৰী স্কুলৰ পৰীক্ষা কেন্দ্ৰত এই ঘটনাটো সংঘটিত হৈছে যুৱতী গৰাকীয়ে সামাজিক মাধ্যম যোগে তেওঁ অভিযোগ আনিছে তেওঁ অভিযোগ কৰা অনুসৰি চেকিংৰ নামত মহিলা আৰক্ষী জোৱানে শৰীৰৰ বিভিন্ন স্থানত হাত দিছিল প্ৰাৰ্থী গৰাকীয়ে যুৱতী প্ৰাৰ্থী গৰাকীয়ে উত্থাপন কৰিছিল এই অভিযোগ আৰু লগতে তেওঁ আহ্বান কৰে যাতে ভৱিষ্যতে এনে নহয় মই এক্সামৰ আগতে চেকিং হৈছিলে যেনেকৈ চবকেইটা মানে চেণ্টাৰতে হয় তো তেনেকৈ আমাৰ ইয়াতেও এক্সাম হলতো হৈছে তো তাত তেওঁলোকে কি কৰিলে যেতিয়া ছোৱালীবিলাক মাতি আছে ছয় সাতটাকৈ ছোৱালী বিদুৱালৈ যাবলৈ দি আছে আৰু লেফ্ট ছাইডে তেওঁলোকে কি কৰিছে চেকিঙৰ ব্যৱস্থা কৰিছে তাতে দুগৰাকী মহিলা আছে তেখেতসকলে আমাক চেকিং কৰিছে তো সেইটোলৈকে ঠিকেই আছে চবতে চেকিং হয় আমাৰ ইয়াতো হৈছে কিন্তু কথাটো হৈছে তাতে যে চেকিং কৰাৰ নামত তেখেতসকলে আমাৰ যেনেকৈ বডিত টাচ কৰিছে সেইটো বস্তু মোৰ মানে হজম নহ'ল তেওঁলোকে কি কৰিছে আপোনাৰ পৰ্যন্ত খুলি পিনে চাইছে আমি যিবিলাক মাৰ্জিত ড্ৰেছ পিন্ধি যোৱা গৈছিলে কুৰ্তি আৰু লেগিংছ পিন্ধি যোৱা গৈছিলে তো লেগিংছৰ তেওঁলোকে হাত ভৰাই ভৰাই চাইছে মই নাজানো কি বিচাৰি আছিলে তাতে তেওঁলোকে কি বিচাৰি পাব বুলি ভাবিছিলে তেনেকৈ মই বুলি নহয় তাতে বহুতগৰাকী যিমানগৰাকী তাতে পৰিছে মহিলা গোটেইকেইজনীয়ে চাইছে তো যিখন হাতে বেলেগৰ তাতে তেখেতে পিনে হাতখন তেনেকৈ লিৰিকি বিদাৰি চাইছে সেইখন হাতে আমাৰ তাতে মোৰ তাতেও স্পেচিয়েলি হেৰি কৰিছে মোৰ যিটো একদমেই ভাল নাই লগা মই একদমেই ভাল পোৱা নাই আৰু মই তাতে মহিলাই কৰিছে বাৰু মই মতা মানুহ নাছিলে মহিলাই আছিলে কিন্তু কথা হৈছে তেখেতসকলে হয় কিন্তু কথা হৈছে তেখেতসকলে তেনেকৈ আমাৰ বডিত চুবলৈ সাহস ক'ত পালে আৰু এক নম্বৰ কথা তেখেতসকলেতো তাতে পৰ্দা এখন থাকিব লাগিছিলে কোনো ধৰণৰ পৰ্দাৰ ব্যৱস্থা নাই মোক যেতিয়া চেক কৰি আছে যেতিয়া তেওঁলোকে মানে হাত ভৰাই ভৰাই চাই আছে তেতিয়া বাকীকেইজনে যিকেইজনে ৰৈ আছিলে লাইনত তেওঁলোকে দেখি আছে তেওঁলোকে চাই আছে তেওঁলোকৰো মানে স্পিচনি লাগিছে মোৰো অশান্তি লাগিছে মই কৈয়ে পালোঁ যে এনেকৈ নাচাব আপুনি ভালকৈ চাওক মই আপোনাক কোঅপাৰেট কৰিম নহয় তো তেনেকৈ কৈ পালোঁ তো তেখেতে তথাপিও আমাৰ কথা শুনা নাই খালি হাত চাত চব ভৰাই দিছে পৰ্যন্ত ভাত হাত সোমাইছে তো তেনেকৈ তেখেতে মানে আমাৰ চেকিং কৰিছে তাৰপৰা আমি ওলাই আহিলোঁ মই ভাবিলোঁ চাগে আমাৰ কেইটাৰ লগতে এনেকুৱা হৈছে নেকি কিন্তু যেতিয়া আমি হলটো পালোঁ পৰীক্ষা য'ত দিম তাৰ সন্মুখত যেতিয়া ৰলোঁ ৰোৱাৰ পিছত গম পালোঁ চবৰে একেই দশা তাতে মোতকৈ সৰু ছোৱালীও আছিলে ডাঙৰো আছিলে চবেই একে কথাই কৈ আছে যে মানে হাতখন সোমাই দিছে সেইখন হাতে বেলেগৰ হাততো সোমাইছে এইবিলাক আনহাইজেনিকটো কথা হয় আৰু এইবিলাক একো মানে হেৰি কথা নহয় ন যে তেখেতসকলে আমাৰ বডিত এনেকৈ চুব বিনা কাপোৰে মই লগালগ মানে পৰীক্ষা যেতিয়া খতম হৈছে মোৰ লগৰকেইজনকো ফোন কৰিছোঁ যে তহঁতৰ চেণ্টাৰতো এনেকুৱা এনেকুৱা টাইপৰ কিবা হৈছে নেকি যে সিহঁতে ক'লে যে সিহঁতৰ চেণ্টাৰত এনেকুৱা একো হোৱা নাই কাপোৰৰ ওপৰে তেওঁলোকে হেৰি কৰিছে চেক কৰিছে যেনেকৈ সাধাৰণতে চেক কৰে আৰু আমিও আগে পিছে এনেকুৱা চেকিং দেখা নাই ক'ব নোৱাৰোঁ তেওঁলোকে কি এক্সাম বুলি ভাবি পিনে কি ইমান হেৰি কৰিছে ক'ব নোৱাৰোঁ সেই বেলছৰ সেই চেণ্টাৰটোত স্পেচিফিক সেই চেণ্টাৰটোতে যিমানখিনি আহিছিলে চবকে তেনেকুৱা কৰিছে তো মোৰ লগৰ কেইজনে সোধোঁতেও কৈছে যে নাই নৰ্মেল কৰিছে আমিও ইমান এক্সাম দিছোঁ আজিলৈকে কিন্তু কোনো এক্সামতে তেনেকুৱা ধৰণৰ চেকিং আমি পায়ে পোৱা নাছিলোঁ তো এইবিলাক যিবিলাক কৰি আছে সেইবিলাকে আমাক মানসিক অশান্তি অলপ টাইমৰ কাৰণে হ'লেও আমাক আনকমফৰ্টেবল ফিল কৰাইছে সেইবিলাকৰ বস্তুটো আমি প্ৰথম প্ৰথম ইজি হ'ব পৰা নাই ন এইবিলাক বস্তুৰ পৰা তো মোৰ মানে কথা হৈছে এটাই যে চেকিঙৰ নামত এইবিলাক যিবিলাক অভদ্ৰামী কৰিছে তেখেতসকলে আমিতো মানি ল'ব পৰা নাই কথাটো তেনেকুৱা নহয় ন আৰু যুৱতীগৰাকীৰ এয়া আছিলে ভাষ্য তেওঁ ভিডিঅ' বাৰ্তা দিছে মুখ্যমন্ত্ৰীগৰাকীক এতিয়া ব্যৱস্থা ল'বলৈও কৈছে আৰু তাৎক্ষণিকভাৱে এয়া দেখুৱাইছোঁ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এটা টুইট য'ত তেওঁ তদন্ত ঘোষণা কৰিছে সঞ্চালক প্ৰধানগৰাকীয়ে যিহেতু এই গোটেই কথাখিনি এটা অতিকৈ গুৰুতৰ তেওঁ অভিযোগ আনিছে কাৰণ কেনেকৈ কেনেধৰণে তালাচী চলোৱা হৈছিলে তেওঁ সবিস্তাৰে বৰ্ণনা কৰিছে আৰু কিমান তেওঁ এটা অশান্তি পোৱাৰ পৰ্যায়লৈ গৈছিলে আনকি তেওঁ আশে পাশে থকা লোকসকলেও অশান্তি পাইছিলে সেই কথাও তেওঁ ব্যক্ত কৰিছে আৰু তাৰপিছতে এতিয়া এই অভিযোগৰ ভিত্তিত তদন্তৰ নিৰ্দেশ দিছে ডিজিপিগৰাকীয়ে যুৱতীগৰাকীৰ অভিযোগৰ পিছতে আমি ক'লোৱে যে তদন্ত ঘোষণা কৰিছে তাৰোপৰি প্ৰতিক্ৰিয়া আহিছে হাৰাশাস্তি কৰা যুৱতীগৰাকীৰ অভিযোগৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আছুৰ সভাপতি উৎপল শৰ্মাই এই মুহূৰ্তত আমি সংযুক্ত হ'ম আমাৰ সাংবাদিক অসীম আছে আৰু অসীমে আমাক জনাব অসীম যিহেতু গোটেই ঘটনাটো যদি চোৱা যায় যে কালিৰ দিনটোত প্ৰায়খিনি কথাই সুকলমে পাৰ হৈ গৈছিলে সুন্দৰ নিৰাপত্তা ব্যৱস্থা আছিলে তেওঁ যাতে কোনো ধৰণৰ তাত অন্য কাম কৰিব নোৱাৰে বা আগতে যেনেধৰণে পেপাৰ লিকৰ দৰে কথা এইবোৰ হ'ব নোৱাৰে সুৰক্ষিত সকলো তাৰ মাজত কিন্তু কেইটামান এনেকুৱা এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে নোহোৱা নহয় আৰু এগৰাকী যুৱতী যি তেওঁ খুব সুন্দৰভাৱে তেওঁ কেনেকুৱা ধৰণে আচলতে অশান্তি পাইছিলে সেই কথাখিনি তেওঁ বৰ্ণনা কৰি দিছে তেওঁ
ভিডিও বার্তার পিছতে ইতিমধ্যে আরক্ষী সঞ্চালক প্রধান গৰাকীও নির্দেশ দিছে তদন্ত পাপৰি নিশ্চিতভাৱে চাওক কালিৰ দিনটোত যিসমূহ পৰীক্ষা চেণ্টাৰ আছিল বা যিসমূহ পৰীক্ষা কেন্দ্ৰ আছিল সেই পৰীক্ষা কেন্দ্ৰসমূহত যদিও বা সকলোমে সকলো পৰীক্ষা সম্পন্ন হ'ল কিন্তু প্ৰথমতে যি কেৰুণ সেই কেৰুণ কিন্তু দেখিবলৈ পোৱা গ'ল কেৱল নলবাৰীৰ সেই যুৱতীগৰাকীয়ে যি উত্থাপন কৰিছে অভিযোগ সেই অভিযোগ কেৱল নলবাৰীতে বুলি নহয় কেইটামান মুহূৰ্তৰ পূৰ্বে আমি নিউজ এইটিনৰ যিটা বাতৰি মই ব্যক্তিগতভাৱে শ্বেয়াৰ কৰিছিলোঁ শ্বেয়াৰ কৰাৰ পিছতে দেখিবলৈ পোৱা গৈছে মাজুলীৰ এগৰাকী যুৱতীয়ে মোক ফোনযোগে তেওঁ কেইটামান বিষয় তেওঁ অৱগত কৰিছে যে মাজুলীতো তেনেধৰণৰ কিছু ঘটনা কালি দেখিবলৈ পোৱা গৈছিল আৰু তেওঁলোক সেই যিগৰাকী যুৱতীয়ে মাজুলীৰ পৰা মোক ফোন কৰিছিল তেওঁ কৈছিল যে তেওঁ যিটো পৰীক্ষা কেন্দ্ৰত গৈছিল সেই পৰীক্ষা কেন্দ্ৰটোতো একেই কিন্তু কিছু পৰিৱেশ দেখিবলৈ পোৱা গৈছিল গতিকে কালিৰ দিনটোত এই পৰীক্ষা সুকলম অনুষ্ঠিত কৰাক লৈ যেনেদৰে তৎপৰ হৈ পৰিল প্ৰশাসন যেনেদৰে তৎপৰ হৈ পৰিল নিযুক্তি বিভাগ সেই সমগ্ৰ দিশলৈ যদি আমি লক্ষ্য কৰোঁ কালিৰ দিনটোত কিন্তু এক প্ৰকাৰ হাৰাশাস্তিৰ সন্মুখীন হ'ব লগা হ'ল প্ৰতিগৰাকী প্ৰাৰ্থী আৰু পাপৰি কালিৰ দিনটো কেৱল প্ৰাৰ্থীসকলেই নহয় প্ৰতিটো প্ৰান্তৰ প্ৰতিগৰাকী সাধাৰণ লোকে কিন্তু হাৰাশাস্তিৰ সন্মুখীন হ'ব লগা হ'ল যদি আমি কওঁ বজাৰৰ ক্ষেত্ৰত যদি কথা কওঁ সাধাৰণ যদি যিসকল লোক পথচাৰী সেই পথচাৰীসকলৰ ক্ষেত্ৰত যদি কওঁ বিভিন্ন ক্ষেত্ৰত কিন্তু কালিৰ দিনটোত হাৰাশাস্তিৰ মুখামুখি হ'ব লগা হ'ল প্ৰতিগৰাকী লোক যিটো দৃশ্য পূৰ্বত দেখা পোৱা নাছিল পূৰ্বেও বিভিন্ন পৰীক্ষা অনুষ্ঠিত হৈছে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনৰ দিনত কেইবাটাও পৰীক্ষা অনুষ্ঠিত হৈছে কিন্তু পূৰ্বৰ সময়ছোৱাত যেনেধৰণে পৰীক্ষাসমূহ অনুষ্ঠিত হৈছিল কিন্তু আৰু কালিৰ দিনটোত যি পৰীক্ষা অনুষ্ঠিত হ'ল তাৰ মাজত কিন্তু বিভিন্ন পাৰ্থক্য দেখিবলৈ পোৱা গৈছে কালিৰ দিনটোত এই পৰীক্ষাক লৈ যেনেদৰে তৎপৰ হৈ পৰিছিল তাত ক'ৰবাত নহয় ক'ৰবাত চৰকাৰৰে হওক বিভাগীয় কৰ্তৃপক্ষৰ ক'ৰবাত নহয় ক'ৰবাত কিবা এটা ডাউট আছিল যে হয়তো কেনেবাকৈ পৰীক্ষাৰ পেপাৰ লীক হ'ব পাৰে নেকি বা কেনেবাকৈ কিবা অপ্ৰীতিকৰ ঘটনা সংঘটিত হ'ব পাৰে নেকি চাওক পাপৰি বৃহৎ অসম আৰক্ষীৰ বৃহৎ আচলতে বিভাগ আছে বৃহৎ সেই অসম আৰক্ষীৰ বিভাগ থকাৰ পিছতো অসম আৰক্ষীৰ জোৱানসকল থকাৰ পিছতো এই নিৰাপত্তাক লৈ প্ৰকৃততে আমি আমি মূল কথাটোৱে হৈছে যে সেই যুৱতীগৰাকীৰ যিটো অভিযোগ আছিলে বাকী যিখিনি কথা হৈছে আনুষাংগিক সেইখিনি আমি পাতিছোঁ দেখিছোঁ কিন্তু এতিয়া কথা হৈছে যুৱতীগৰাকীৰ যিটো অভিযোগ সেই অভিযোগৰ ভিত্তিত ইতিমধ্যে আৰক্ষী সঞ্চালক প্ৰধানে তদন্তৰ ঘোষণা কৰিছে সেই সন্দৰ্ভত আমি জানিম কালি সেই যুৱতীগৰাকীয়ে যিটো অভিযোগ সামাজিক মাধ্যমযোগে যি অভিযোগ উত্থাপন কৰিছে তাৰপিছতে যিহেতু নিশাৰ ভাগতেই তাৎক্ষণিকভাৱে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে ইতিমধ্যে তদন্তৰ ঘোষণা কৰিছে আৰু তদন্ত ঘোষণা কৰাৰ পিছতে দেখিবলৈ পোৱা যাব ইতিমধ্যে আমি যি খবৰ পাইছোঁ সেই খবৰ অনুসৰি নলবাৰীৰ সেই যিটো চেণ্টাৰ আছিল যিটো চেণ্টাৰত সেই যুৱতীগৰাকী গৈছিল বা পৰীক্ষা দিছিল সেই চেণ্টাৰটোত আচলতে সেই সময়ত দায়িত্বত কোন কোন আছিল সেই সময়ত সেই পৰীক্ষা কেন্দ্ৰটোত যিসকল মহিলা কনিষ্টেবল আছিল তেওঁলোক কোন কোন আছিল সেই সমগ্ৰ বিষয়টোলৈ কিন্তু ইতিমধ্যে যি আৰু আনহাতে অভিযোগ এটা নহয় এডিআরই পৰীক্ষাৰ সময়ত লক্ষীমপুৰৰ এটা পৰীক্ষা কেন্দ্ৰৰ পৰাও এগৰাকী পৰীক্ষাৰ্থীয়ে অভিযোগ আনিছে তেওঁৰ অভিযোগ হৈছে যে এজন শিক্ষকে পৰীক্ষাৰ্থীক সহায় কৰিছে এই অভিযোগেৰে শিক্ষকজনৰ বিৰুদ্ধে তাৎক্ষণিকভাৱে ব্যৱস্থা ল'বলৈ মুখ্যমন্ত্ৰী আৰু আৰক্ষী সঞ্চালক প্ৰধানক ছ'চিয়েল মিডিয়া যোগে তেওঁ অনুৰোধ জনাইছে সেইগৰাকী পৰীক্ষাৰ্থীৰ কি অভিযোগ আছিল তেওঁ ভিডিঅ' বাৰ্তাত আগবঢ়াইছে আমি শুনাই লওঁ মোৰ চেণ্টাৰ আছিল লখিমপুৰ জিলাৰ বগলিজান উচ্চ মাধ্যমিক বিদ্যালয়ৰ 2 নং ৰুমত 2 নং ৰুমত একচুৱেলি এগৰাকী শিক্ষয়িত্ৰী অৰ্থাৎ ইংলিছৰ পৰিছিল মনীষা দেৱী নামৰ এগৰাকী শিক্ষয়িত্ৰী তেখেত থকাৰ অৱস্থাতে অন্য এগৰাকী শিক্ষক অৰ্থাৎ চশমা পৰিহিত এগৰাকী অন্য এগৰাকী শিক্ষকে আহি এগৰাকী পৰীক্ষাৰ্থীক লগতে আৰু মোৰ পাছৰ ব্ৰাঞ্চৰ বেঞ্চৰ এগৰাকী পৰীক্ষাৰ্থীক সেই শিক্ষকজনে গণিত বিষয়ৰ প্ৰায় 8-10 নম্বৰ তেখেতলোকে কৈ দিয়া মোৰ দৃষ্টিগোচৰ হৈছিলে গতিকে মই এই সম্পৰ্কে মই ইতিমধ্যে সামাজিক মাধ্যমৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তথা মাননীয় আমাৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং ডাঙৰীয়ালৈ মই ইতিমধ্যে টেগ কৰি তেখেতক জনাইছোঁ এই সম্পৰ্কে গতিকে এই সম্পৰ্কে অতি তাৎক্ষণিকভাৱে যাতে উক্ত বিষয়টিৰ ওপৰত গুৰুত্ব আৰোপ কৰি সঠিকভাৱে যাতে ন্যায় প্ৰদান কৰে আৰু এয়া আছিলে যিগৰাকী পৰীক্ষাৰ্থী তেওঁ ইতিমধ্যে লখিমপুৰৰ পৰীক্ষাৰ্থীগৰাকীৰ অভিযোগ ইফালে প্ৰতিক্ৰিয়াৰ কথা আমি কৈছোঁ যে যুৱতীগৰাকীৰ এই অভিযোগৰ পিছতে আন এগৰাকী যুৱতীয়েও একে অভিযোগ আনিছে এগৰাকী যুৱতীয়ে ইতিমধ্যে তেওঁৰ অভিযোগ আনিছে তাৰপিছত আন এগৰাকী যুৱতীয়ে কৈছে যে যুৱতীগৰাকীয়ে অভিযোগ যে তেনেকৈ চেকিং কৰিবলৈ অনুমতি দিয়া হৈছিল নেকি যদি দিছিল তেন্তে কিয় দিছিল আৰু যদি দিয়া নাছিল তেন্তে ক'ত অধিকাৰ পালে এনেদৰে চেকিং কৰিবলৈ অনাগত পৰীক্ষাবিলাকতো মহিলাই কাপোৰ খুলি নিজৰ যোগ্যতাৰ প্ৰমাণ দিব লাগিব নেকি বুলি প্ৰশ্ন কৰিছে আন এগৰাকী যুৱতী
এমচিএইচত নিশা স্বাস্থ্য পরীক্ষা সুমি তার্কিক আর অম্লান বরা নিয়মীয় স্বাস্থ্য পরীক্ষা করালে তিনিও অভিযুক্ত স্বাস্থ্য পরীক্ষার অন্তত পুনর ডিব্রুগড় সদর থানালে লৈ যোৱা হয় তিনিওকে নিশা 11:30 বজার পৰা 1:30 বজালৈকে স্বাস্থ্য পরীক্ষা করা হয় তিনিও গৰাকী অভিযুক্ত আর নিশার ভাগত যে বহু সময় ধরে স্বাস্থ্য পরীক্ষা করা হয় নিয়ম মাফিক এটা আসলে পর্যায় যে স্বাস্থ্য পরীক্ষা করা হয় গতিকে কালের দিনটোর স্বাস্থ্য পরীক্ষা করা হয়েছে এয়া তার্কিক আর সুমি বরা 11:30 বজার পৰা 1:30 বজালৈকে স্বাস্থ্য পরীক্ষা করা হয় আর লকআপৰ পৰা তেওঁলোকক লৈ অনা হৈছে এমচিএইচত তেওঁলোকক স্বাস্থ্য পৰীক্ষা কৰোৱা হয় এই মুহূৰ্তত নিয়া হৈছে আমি দেখুৱাইছো এওঁলোকক সুমি পৰা আৰু ডিব্ৰুগড় সদৰ থানা সুমি তাৰ্কিক আৰু অম্লানক মাৰাথন জেৰা চলাইছে আৰক্ষীয়ে বিশালৰ ট্ৰেডিং সন্দৰ্ভত সোধাপোছা কৰি থকা হৈছে তদন্তকাৰী আৰক্ষীয়ে ভিডিঅ' প্ৰমাণ সংগ্ৰহ কৰি জেৰা চলাই আছে আনহাতে জেৰাত প্ৰকাশ কৰা তথ্য ভিডিঅ' কৰি সংগ্ৰহ কৰি ৰখাৰ ব্যৱস্থা কৰিছে তদন্তকাৰী বিষয়াই ইফালে বিশালৰ কাৰ্যালয় ডিজাইন কৰা ইণ্টেৰিয়ৰ ডিজাইনাৰ কৰিশ্মা কাকতি আৰু সুমিৰ এটা অডিঅ' কল ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে কৰিশ্মা কাকতি কিছু টানকৈ সুমিয়ে কথা শুনাইছিলে গতিকে গোটেই কথাখিনি কিয় ক'ত কেনেকৈ হৈছিলে এই সন্দৰ্ভত আৰক্ষীয়ে কৰিশ্মা কাকতিক পুনৰ এবাৰ সোধা পোছা কৰাৰ সম্ভাৱনা আছে আৰু আগন্তুক 17 ছেপ্টেম্বৰ বিশাল ফুকনৰ গোচৰৰ এক লক্ষণীয় দিন হ'ব 17 ছেপ্টেম্বৰত গোচৰটোত গ্ৰেপ্তাৰ হোৱা চাৰিজনকে দ্বিতীয়বাৰলৈ ন্যায়ালয়ত হাজিৰ কৰাৰ তাৰিখ বিশালৰ অনলাইন ট্ৰেডিং স্কেম গোচৰত বৰ্তমানলৈকে গ্ৰেপ্তাৰ হোৱা বিশাল ফুকন সুমি বৰা তাৰ্কিক বৰা আৰু অম্লান বৰাৰ পুনৰ ন্যায়ালয়ত হাজিৰ হোৱাৰ তাৰিখ 7 তাৰিখে ন্যায়ালয়ে কাৰাগাৰলৈ প্ৰেৰণ কৰা বিশালক পুনৰ আদালতলৈ অনাৰ নিৰ্দেশ দিছে 17 ছেপ্টেম্বৰত ইফালে 12 ছেপ্টেম্বৰত আদালতত হাজিৰ কৰা সুমি আৰু তাৰ্কিকক আৰক্ষী জিম্মাৰ ছদিনীয়া ম্যাদো উকলিব 17 ছেপ্টেম্বৰত লগতে তাৰ্কিকৰ ভাত অম্লানক ন্যায়ালয়ে আৰক্ষী জিম্মাত দিছে আগন্তুক 3 দিনলৈ সেই অনুসৰি 17 তাৰিখে আদালতত পুনৰ হাজিৰ হ'ব লাগিব অম্লানো লক্ষণীয়ভাৱে 4 অভিযুক্তৰ 1টা দিনতে ন্যায়ালয়ত শুনানি হ'ব পোহৰলৈ আহিছে ডিবি ষ্টক ব্ৰকিঙৰ স্বত্বাধিকাৰী পলাতক মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ এটা ভিডিঅ' অত্যাধুনিক কাৰ্যালয়ত বহি টকা গণনা কৰি থকাৰ এই ভিডিঅ'টো ইতিমধ্যে ভাইৰেল হৈছে কাৰ্যালয়ৰ টেবুল আৰু চকীত চাওক দমে দমে টকা টকাৰ বান্দিল পৰি আছে টকাৰ লগতে সোণৰ বিস্কুটো পৰি আছে গান শুনি শুনি টকা গণি আছে এফালৰ পৰা টকা গণনা কৰি যোৱা দৃশ্য কেমেৰাত বন্দী হৈছে আৰু এইগৰাকী ডিবি ষ্টকৰ স্বত্বাধিকাৰী দীপাংকৰ বৰ্মন বৰ্তমান কিন্তু পলাতক হৈ আছে যুৱকৰ আক্ৰমণক লৈ শিৱসাগৰৰ দিচাংমুখত নিশা উত্তপ্ত পৰিস্থিতি ৰাইজে ঘেৰাও কৰিলে থানা শুক্ৰবাৰে এজন যুৱকক আক্ৰমণ কৰাৰ বাবে উত্তপ্ত হৈ পৰে পৰিস্থিতি তনুস্থায় নামৰ যুৱকজনক পৰীক্ষিত দাস নামৰ যুৱকজনে আক্ৰমণ কৰাৰ অভিযোগ আক্ৰমণৰ ফলত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় তনুস্থায় পৰীক্ষিত দাসৰ নেতৃত্বত এটা দলে আক্ৰমণ কৰাৰ অভিযোগ উত্থাপিত হৈছে টি এম পিকে নেতা তনুস্থায় বৰ্তমান চিকিৎসাধীন অভিযুক্ত যুৱকজনক গ্ৰেপ্তাৰৰ দাবী থানা ঘেৰাও কৰা হয় অতি দুখেৰে আমি মানে বহুত দুখ পাই আছো কাৰণ কেলে যোৱা শুকুৰবাৰে ৰাতি আমাৰ মোৰ ভাইটি তনুষ্টায়ে আমাৰ ককাৰ হেৰি এটা কাজ এটা আছিলে কাজটো কৰি তেওঁ নিজৰ বাঘ গৃহলৈ মানে গৈ থাকোঁতে আমাৰ জেলগাঁও চাৰিআলিত এছাম দলে তেওঁক মানে চাবিটো বাইকৰ পৰা চাবি কাঢ়ি আহিবলৈ চেষ্টা কৰে চাবি কাঢ়ি কিনি তেওঁক সোধপোছ কৰি কিনি ধন দাবী কৰে ধন দাবী কৰোঁতে তেওঁ মানে তনুষ্টায়ে তেওঁলোকক অপোজ কৰে আমি এখন গাঁৱৰ ল'ৰা কিয় চিনি নাপাওঁ নি বুলি কোৱাত একদম মানে উদাই মোদে তেওঁক ডিঙিত ধৰিছে কাপোৰ ফালি দিছে আৰু মাথাত মানে দাই দি মানে ঘপিয়াই দিছে আমাৰ জেলগাঁৱৰ পদ্মকান্ত দাসৰ পুত্ৰ পাৰিষদ দাস ওৰাবে পৰীক্ষিত নেকি পৰীক্ষিত দাস নামৰ যুৱকজনে তেওঁক মূৰত আঘাত দিয়ে ঘপিয়া উঠৰা চিলাই পৰে আৰু কাণত ব্লেড মাৰে ডিঙিত তেওঁক মানে ডিঙিত ধৰি ডিঙিটো আঘাত কৰে এতিয়া আমাৰ তনুষ্টায়ে আমাৰ শিৱসাগৰ জয়সাগৰ হস্পিটেলত চিকিৎসাধীন হৈছে তেওঁ মানে অকণমান দিগদাৰ আছে মানে অকণ কঠিন হৈছে আমাক ন্যায় লাগে আমাৰ প্ৰশাসনৰ ওপৰত বহুত বিশ্বাস আছে কালি আমি আহিছোঁ আমি গোটেই ৰাইজ আহিছোঁ কালি তেওঁলোকে বিশ্বাস দিছে আমাৰ আজি ল'ৰাটোক এৰেষ্ট কৰিম বুলি কিন্তু আজি তাৰিখলৈকে এতিয়া এই তাৰিখ এতিয়া এই পৰ্যন্তলৈকে তেওঁ একো আমাক ৰিজাল্ট দিব পৰা নাই
তামুলপুৰত আসামীৰ ৰহস্যজনক মৃত্যু তিনি মহলিয়া অট্টালিকাৰ পৰা জপিয়াই মৃত্যুমুখত পৰে আসামী থানাৰ পৰা পলায়নৰ চেষ্টা কৰি জাপ দিছিল অট্টালিকাটোৰ পৰা থানাৰ তৃতীয় মহলাৰ পৰা জপিয়ালে ৰবিন দাস নামৰ আসামীয়ে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ৰবিনক নিয়া হৈছিল হাস্পাতাললৈ তামুলপুৰ প্ৰাথমিক চিকিৎসালয়ত মৃত্যু হয় আসামীজনৰ নিহত আসামীজনৰ ঘৰ বাক্সাৰ অক্সিগুৰি ৰিজাৰ্ভত আসামীজনৰ মৃত্যুক লৈ সৃষ্টি হৈছে গভীৰ ৰহস্যৰ যুৱতীৰ অশ্লীল ফটো ভাইৰেলৰ অভিযোগ আছিল ৰবিনৰ বিৰুদ্ধে নাম্বৰ দৈগ্ৰুং বন্যপ্ৰাণী অভয়াৰণ্যত দুষ্কৃতিকাৰী তাণ্ডৱ অভয়াৰণ্যত সংঘটিত গুলীচালনাৰ ঘটনা টহলদাৰী বনকৰ্মী আৰু দুষ্কৃতিকাৰীৰ মাজত গুলীচালনাৰ ঘটনা সংঘটিত হয় শনিবাৰ আৰু দেওবাৰে নিশা সংঘটিত এই গুলীচালনাৰ ঘটনা গুলীচালনাত হোৱা ক্ষয় ক্ষতিৰ বিষয়ে জনোৱা নাই বন বিভাগে দুষ্কৃতিকাৰীয়ে গছ কাটি থকা অৱস্থাত সংঘটিত হৈছে গুলীচালনা ঘটনাস্থলীৰ পৰা দেওবাৰে জব্দ কৰা হয় বাইক চাইকেল উদ্ধাৰ কৰা হয় কাঠফলা মেচিনসহ এখন দা ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে বন বিভাগে আসলতে আমি সদায় নাম্বৰ দৈগ্ৰুং অভয়াৰণ্যত টহলাই কটোৱাই গৈ থকা হয় যোৱাকালি আমি টহলাই কটোৱাত গৈছিলোঁ তাতে অভয়াৰণ্যৰ মাজতে কোনো দুষ্কৃতিকাৰীক আমি প্ৰত্যক্ষ কৰোঁ প্ৰত্যক্ষ কৰাৰ পিছত তেওঁলোক সেই স্থান এৰি পলাই গুচি যায় তথাপিতো আমি তেওঁলোকৰ পিছা কৰোঁ কোনো সন্দেহ নাপাওঁ সম্ভেদ নাপাওঁ পুনৰ আজি আমাৰ সহকৰ্মী অতীত লগত লৈ পিনি পেট্ৰলিং কটোৱাত যোৱা হয় তাত পেট্ৰলিঙৰ যি অৱস্থা দেখা পাওঁ তেওঁৰ কিছু দূৰতে এখন চাইকেল আৰু বাইক আমি দেখা পাওঁ সেই বাইকখন জব্দ কৰি আঞ্চলিক বন বিষয়ৰ কাৰ্যালয়লৈ লৈ অহা হয় আজি আমি টহলাই কটোৱাত যাওঁতে সেই স্থানৰ ওচৰতে এখন মটৰচাইকেল আৰু এখন চাইকেল জব্দ কৰোঁ সেই বিষয়ে আমি বগিজান আৰক্ষী থানা অৱগত কৰোঁ আৰু আঞ্চলিক বন বিষয়া অৱগত কৰি জব্দ কৰা চাইকেলখন আৰু বাইকখন আঞ্চলিক বন বিষয়ৰ কাৰ্যালয়লৈ লৈ যোৱা হয় যোৱাকালি আমি সেই সময়তে এটা মেচিন আৰু এখন দা উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ তেওঁলোকে দুষ্কৃতিকাৰীয়ে কাঠ আচলতে গছ কাটি আছিলে নেকি হয় কাটিব লোৱা তেনেকুৱা কাটিব লওঁতে আমি প্ৰত্যক্ষ কৰোঁ প্ৰত্যক্ষ কৰি তেওঁক সতৰ্কবাণী আদেশ দিওঁ তেওঁ সতৰ্কবাণী আদেশ নকৰি পলাই যায় আমি তেওঁ পিছে পিছে খেদি যাওঁ যদিও আমি তেওঁ ধৰিবলৈ সক্ষম নহওঁ এডিআরই পরীক্ষার মাজতে বরপেটার এক নং গলিয়া হাতীত মর্মান্তিক এক ঘটনা সংঘটিত হয় 11 লাখ চাকরি প্রার্থীর মাজত এহাল ভাতৃ ভগ্নীলৈ এই খবর আহে চাকরি প্রার্থী পুত্র কন্যায় মাতৃক মাত দি পরীক্ষা দিবলৈ যাওয়ার পিছতে মাতৃ মৃত্যু হয় বৃক্ষরোগত আক্রান্ত আছিল মির্জা দাস নামৰ মহিলাগৰাকী হঠাৎ তেওঁৰ মৃত্যু হয় পুত্র কন্যায় পরীক্ষা দিবলৈ যাওয়ার বাবে মাতৃ মৃত্যুর খবর নিদিয়াকৈ থাকে পিতৃয়ে পরীক্ষা দি ঘরলে উভতি আহি চোতালতে মাতৃ নিথর দেহ প্রত্যক্ষ করে এই ঘটনায় সমগ্র অঞ্চলটোতে ফুকর ছাঁ পেলাইছে মগৰ অসুখ আজি ছমাহ ধৰি কিডনীৰ প্ৰব্লেম এপ্ৰিল মাহৰ পৰাই এতিয়া কিডনী প্ৰব্লেম হওঁতে ডক্টৰ দেখাইছোঁ ইয়াতে ক'লে যে ই হৈছে ভাল হৈ যাব আপুনি চিন্তা কৰিব নালাগে তেতিয়া 6 মান্থ হওঁতে মোক ক'লে যে ডক্টৰে ক'লে যে নহয় আপুনি বাহিৰত নি দেখাওক তেতিয়া মই বাহিৰত চেন্নাইত লৈ গ'লোঁ চেন্নাইত গৈ ডক্টৰে চাই চিতি ক'লে যে আপোনাৰ ডায়লিচিছ কৰিব লাগিব আৰু ইয়াত বাহিৰে অন্য উপায় নাই চেন্নাইত দেখাই আমি আগষ্টৰ 5 তাৰিখে ইয়াতে লৈ আহিলোঁ ইয়াৰ পৰা আমি গুৱাহাটীত হেল্থ চিটিত ডায়লিচিছ কৰি আছিলোঁ কিন্তু অহাকালি যোৱা কথা কিন্তু অকস্মাতে যোৱাকালিৰ পৰহিৰ পৰাই মানুহটো অলপ অসুস্থ হৈ আছে আমি ভাবিছোঁ কি কৰিম এতিয়াতো উপায় নাই অসুস্থ হ'লেও ইয়াত দেখালেতো নহ'ব ইয়াৰ পৰা ৰেফাৰ কৰি দিব গুৱাহাটীত মেডিকেলত জি এম চিত পঢ়ি থাকিব লাগিব কামটো নহ'ব একো কাম নহ'ব তেতিয়া আমি ভাবিছোঁ যে পৰহি যে সোমবাৰে যাতে যাম আমি গাড়ী লৈ যাম গাড়ী নাই সমৰ্থ নাই তথাপিও গাড়ী লৈ যাম যেনেকৈ হ'লেও বহুত টকা পইচা খৰচ কৰিলোঁ মাকৰ লগত এতিয়া বৰহি যাম বুলি ভাবি আৰু আছোঁ কালি ৰাতিৰ পৰাই একেবাৰে অসুস্থ আৰু মানুহ মানে একেবাৰে কথা ক'ব নোৱাৰি এনেকুৱা অৱস্থা ৰাতি গোটেই ৰাতি খোৱা নাই গাৰ বিষ বুলি কৈ আছে আমি পানী গৰম দি শিকি আছোঁ নহ'লে ৰাতিপুৱা আজি ৰাতিপুৱা আৰু 6টা বজাত ইণ্টাৰভিউ ল'ৰাৰ ইণ্টাৰভিউ আছে 6টা বজাত দিয়া পৰা গ'ল কিন্তু মাকক মাত দি গৈছে যে মা মই ইণ্টাৰভিউ আছে দিবা যাওঁ মাকে কৈছে যোৱা যি আহা সি যি গ'ল আৰু তাৰপিছত মই 6:30 বজাত মাকে মই আহি মাকক মাতোঁ চফাত বহি আছে যিফালে মাতোঁ সেইফালে হালি যায় তাৰপিছত লগে লগে মেডিকেল লৈ গ'লোঁ ডক্টৰে কৈছে নাই ডেড কি কৰিম তাৰপিছত আৰু লৈ আহি ঘৰত বহি আছোঁ ল'ৰাৰ ইণ্টাৰভিউ দিব গৈছে তাক কোনো খবৰ দিয়া নাই তেওঁলোকে ভাবিছোঁ তাক খবৰ দিলে ইণ্টাৰভিউটো নষ্ট হ'ব তাৰ ভৱিষ্যত জীৱনটোৰ কাৰণে যদি চাকৰি এটা পায় বাচি যাব মাকৰ এতিয়া আশা গতিকে সেইখিনি পূৰণ কৰিব পাৰি নোৱাৰে এতিয়া ভগৱান চাৰিব
গর্ভস্থ শিশুর মৃত্যু কেন্দ্র করে মণিপুরত আন এক প্রতিবাদ সাব্যস্ত হয়। ঘটনার পাছতে কাকুয়া জেলার আরক্ষী বাহনত আক্রমণ করে প্রতিবাদকারীয়ে। আরক্ষী অধীক্ষকর গাড়িত আক্রমণ করে প্রতিবাদকারীয়ে। আরক্ষীর কন্দুয়া গ্যাস নিক্ষেপর ফলত মৃত্যু হয়েছিল শিশুটির। প্রতিবাদকারী আক্রমণত বিস্তর ক্ষতি সাধন হয় বাহনখনের। শিল আর গুলিরে আক্রমণ করা হয়েছিল আরক্ষীর বাহনত। প্রতিবাদকারী কার্যকলাপক উদ্বিগ্নতা প্রকাশ করে আরক্ষী। স্থানীয় নেতাসকলক আগবাড়ি অহার আহ্বান। পরিবেশ স্বাভাবিকতা অনাত সহায় করবলে আহ্বান। আরক্ষী শান্তিপূর্ণ আলোচনাক অগ্রাধিকার দিবলেও জানায় আহ্বান। মণিপুরত শান্তির আহ্বান জানায় শতাধিক লোকে সমদল উলিয়ায়। এন্ড্রত শ শ লোকে সমদলত অংশগ্রহণ করে। মেইরা পেবি সদস্যসকলে শান্তিপূর্ণ সমদল বাহির করে। মণিপুরের সাম্প্রতিক পরিস্থিতিক লো উদ্বেগ প্রকাশ করে রাইজে। আর হাতে হাতে এনেধরনের জোর লোকে উলাই আছে শান্তির বাবে। সামগ্রীত উপনির্বাচনের পূর্বে গরম হয়ে পড়েছে এটার রাজনীতি। নিরাপত্তারক্ষী অবিহনে সামগ্রীত উপস্থিত হয়েছে জিতু গোস্বামী। রকিবুল হুসেনের প্রত্যাহ্বানের সামগ্রীত বিজেপি বিধায়কগী উপস্থিত হয়। রকিবুল হুসেনের গুন্ডা বাহিনীক ভয় নকরে বলে প্রত্যাহ্বান জানায়। কেবাটাও আধারশিলা স্থাপন করে বিজেপি বিধায়কজনে। লাউ খার সংখ্যালঘুয়ে নিরাপত্তা দিব বলে পূর্বে করেছিল মন্তব্য। আধারশিলা স্থাপন কার্যসূচীত অংশগ্রহণ করে রকিবুল হুসেনক সমালোচনা করে জিতু গোস্বামী। চাওক, মই কিছুদিন আগত সামগুৰিৰ পৰা বহুকেইজন ৰাইজে ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতি আকৃষ্ট হৈ ভাৰতীয় জনতা পাৰ্টি জইন কৰিছিলে। জইন কৰাৰ পাছতেই ইয়াৰ যিজন প্ৰাক্তন বিধায়ক আছিলে, বৰ্তমান ধুবুৰী সাংসদ, তেখেতে সদৰ থানাত এখন এজাহাৰ দিছিলে যে তেখেতৰ পৰিয়ালৰ প্ৰতি নিৰাপত্তাৰ ভাবুকি আহিছে। তেখেত এইটো সমষ্টিত প্ৰায় চাৰিবাৰ বিধায়ক হৈছে। চাৰিবাৰ বিধায়ক হোৱা মানুহ এজনৰ পৰিয়ালৰ প্ৰতি নিৰাপত্তা ভাবুকি অহাত আচৰিত হৈছোঁ। আৰু মোক এই সমষ্টিৰ বহুখিনি পঞ্চায়তৰ পৰা বহুতো ৰাইজে মোক নিমন্ত্ৰণ জনাইছিলে ইয়াত কিছুমান ইয়াত উন্নয়নমূলক কামৰ শিলান্যাস কৰিবৰ কাৰণে। তেখেতে এইটো নিৰাপত্তাৰ কথা যেতিয়া কৈছিলে, মই কৈছিলোঁ যে মই ইয়ালৈ আহিম, ৰাইজে মোক মাতিছে, আৰু বিনা নিৰাপত্তাত আহিম। আৰু নিৰাপত্তা নোলোৱাকৈ আজি আহিলোঁ আৰু আহি গোটেইকেইটা ধুনীয়াকৈ শিলান্যাস কৰিলোঁ ৰাইজৰ মাজত। আৰু প্ৰায় 2000ৰ ওপৰত ৰাইজে আজি ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছে। আৰু মই এটা কথাই ক'ব বিচাৰিছোঁ যে এইবাৰ সামগ্ৰীত ৰাইজে পৰিৱৰ্তন বিচাৰিছে। মই ইয়াৰ পৰাই আপোনালোকক কৈছোঁ, মই সামগ্ৰীলৈ আহিছোঁ উন্নয়নৰ কাৰণে, ৰাইজৰ নিৰাপত্তাত আহিছোঁ। আজি ৰাজ্যিক ৰাইজৰ সঁহাৰি আপোনালোকে দেখাই পাইছে এতিয়া কি ধুনীয়া ৰাইজৰ সঁহাৰি, ইয়াতকৈ আৰু কি লাগে। লখিমপুরের দুই স্থানত মা প্রসাদত বিষক্রিয়া হয়। লালুক পুখুরিয়া, লালুক ঢেকিয়াজুলিত খাদ্যত বিষক্রিয়া। পেটর বিষ হয়, বমি হয়, মূর ঘূরণীত ভুগে আক্রান্ত সকল। লালুক পুখুরিয়াত নাম প্রসঙ্গ প্রসাদ খায় মহিলা সহ 36গৰাকী অসুস্থ হয়ে পড়ে। আর পরবর্তী সময় ইয়ার সংখ্যা বৃদ্ধি হয় 80 জন। লখিমপুর চিকিৎসালয় মহাবিদ্যালয় চিকিৎসাধীন হয়ে আছে আটাইকেইজন। কালি মাকৰ ঘৰত গমাকৰ বছৰিকে আছিলে, তাতে সেই প্ৰসাদ চখাদ খালে যে পাল চাই খালে ৰাতি 1টা বজাৰ পৰা মানে শৌচ বমি হ'ল, জ্বৰো হ'ল। আমি ভাবিছোঁ এনেই শৌচ বমি হৈছে আৰু পৰীক্ষা দিবলৈ যাব লাগে। ৰাতিপুৱা ঠিক আছে, নেমু চেমু খুৱাই দিলোঁ, নি দুই টেবলেট ফাৰ্মাচীৰ পৰা আনি খুৱাই দিলোঁ। তাতো বমি কৰিলে, আহোঁতে ৰাস্তাতো বমি কৰিলে, যাওঁতেও বমি কৰিলে, তেনেকৈ পইচা দি আৰু বাহিৰে মেডিকেলেই লৈ আহিলোঁ বেছি হোৱা নাই। কিমানজন হৈছে এতিয়া? কিমানজন অথনীয়ে 40জন নিলে গৈছে, এতিয়া আৰু বহুতখিনি আনিলে। কোন গাঁও আপোনালোকৰ? আমাৰ বোৱাৰীজনী এতিয়া মই বোৱাৰীজনী মাকৰ ঘৰ বাৰ মেলত, আমি 11 মানুহ। পুনৰ ডনাল্ড ট্ৰাম্পক হত্যাৰ চেষ্টা। সমাগত আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পূৰ্বে ৰিপাব্লিকান পাৰ্টী ডনাল্ড ট্ৰাম্পক দ্বিতীয়বাৰৰ বাবে হত্যাৰ চেষ্টা কৰাৰ তথ্য পোহৰলৈ আহিল। দেওবাৰে আমেৰিকাৰ ফ্লৰিডাৰ ট্ৰাম্পক হত্যাৰ চেষ্টা কৰিছিল এটা দুৰ্বৃত্তই। ফ্লৰিডাৰ ৱেষ্ট পাম বীচত ডনাল্ড ট্ৰাম্পৰ গল্ফ ক্লাবৰ সমীপত গুলীচালনা কৰিছিল দুৰ্বৃত্তটোৱে। ট্ৰাম্পে গল্ফ ক্লাবটোত খেলি থকা সময়ত হোৱা গুলীচালনাক FBI ট্ৰাম্পক হত্যাৰ চেষ্টা বুলিয়ে অভিহিত কৰিছে। গল্ফ ক্লাবলৈ ৰাইফল টোৱাই থকা অৱস্থাত এটা দুৰ্বৃত্তক ছিক্ৰেট ছাৰ্ভিছৰ নজৰত পৰে। ছিক্ৰেট ছাৰ্ভিছে অপেন ফায়াৰ কৰা দুৰ্বৃত্তটোৱে ৰাইফল তাতে পেলাই এখন SUV উঠি পলায়ন কৰে। পৰৱৰ্তী সময়ত ফ্লৰিডাৰ নিকটৱৰ্তী ষ্টেটত দুৰ্বৃত্তটোক গ্ৰেপ্তাৰ কৰা হয়। তদন্তৰ খাতিৰত দুৰ্বৃত্তটোৰ সবিশেষ এতিয়ালৈকে প্ৰকাশ কৰা নাই হোৱা। ইপিনে ৱেষ্ট প্লাম বীচত থকা ট্ৰাম্প ইণ্টাৰনেশ্যনেল গল্ফ ক্লাবৰ সমীপত এটা AK-ৰ দৰে ৰাইফল উদ্ধাৰ হৈছে। ঘটনাৰ পাছতে ট্ৰাম্পে নিজে সুৰক্ষিত থকাৰ কথা প্ৰকাশ কৰিছে। লগতে ট্ৰাম্পে প্ৰকাশ কৰিছে, এনে ঘটনাই মোক স্তব্ধ কৰিব নোৱাৰে, নিৰ্বাচনী প্ৰচাৰো থমকি নৰয়, মই আত্মসমৰ্পণো নকৰোঁ। দুমাহ পূৰ্বেও ট্ৰাম্পৰ নিৰ্বাচনী সভাৰ মাজতে
দুর্বৃত্তই ট্রাম্পক হত্যার চেষ্টা চলাইছিল। ট্রাম্পর কানত গুলিয়ে স্পর্শও করেছিল, কানে কান মারি রক্ষা পড়েছিল ট্রাম্প। খবর আরও আছে, সময় বিরতি।